আমি সকলোৱে জানো যে ব্ৰিটিছৰ দিনৰ পৰা অসমত চাহ বাগিচা আৰম্ভ হৈছে আৰু চাহ শ্ৰমিকসকলৰ পূৰ্বপুৰুষে ব্ৰিটিছৰ দিনত আহি হাবি জংঘল কাটি নলা নৰ্দমা সমান কৰি কেঁচা সোণৰ অসম গঢ়াৰ কাৰণে অসম আজি পৃথিৱীত বিখ্যাত চাহৰ কাৰণে। এই চাহৰ ভাৰত চৰকাৰৰ কেইবাখনো চাহ বাগিচা আছে যাক এণ্ড্ৰইল চাহ বাগিচা বুলি কওঁ। এণ্ড্ৰইল চাহ বাগিচাৰ শ্ৰমিকসকলে যথেষ্ট হতাশাত ভুগি আছে, তেওঁলোকে মজুৰিৰ পৰা সময়ত নোপোৱা হৈছে, তেওঁলোকে অন্যান্য সুবিধা নোপোৱা হৈছে আৰু ইতিমধ্যে কথা ওলাইছে যে এই চাহ বাগিচাবিলাক ব্যক্তিগত খণ্ডলৈ বিক্ৰী কৰিব। মই ভাবোঁ চৰকাৰে যদি চলাব পৰা নাই মই বিক্ৰী কৰাটো বিচাৰোঁ। এজন দায়িত্বশীল শ্ৰমিক দৰদী অসম আৰু অসমীয়াক ভাল পোৱা, অসমৰ বায়ু পানীৰ লগত সম্পৰ্ক থকা এজন মানুহক যাতে এই চাহ উদ্যোগটো বিক্ৰী কৰক আৰু চাহ শ্ৰমিকৰ যিখিনি বকায়া আছে, যিখিনি প্ৰাপ্য আছে যাতে তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰক। আৰু এইকাৰণে মই ভাবোঁ ভাৰত চৰকাৰে যিহেতু এণ্ড্ৰইল চাহ বাগিচাবিলাক চোৱা চিতা কৰে, গতিকে অসম চৰকাৰৰ লেবাৰ ডিপাৰ্টমেণ্ট, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ভাৰত চৰকাৰক মই আহ্বান জনাম যে অসমত থকা এণ্ড্ৰইল চাহ বাগিচাবিলাক ৰিভাইভ কৰিবৰ কাৰণে যদি ব্যক্তিগত খণ্ডত যদি বিক্ৰী কৰিব লগা হয় বিক্ৰী কৰক, আমি লগত আছোঁ। কিন্তু এনেকুৱা বনিয়াৰ ওচৰত বিক্ৰী নকৰিব যে তেওঁ মাটিটো পৰৱৰ্তী সময়ত কিবা বেলেগ কামত ব্যৱহাৰ কৰি চাহ শ্ৰমিকৰ জীৱনৰ ভৱিষ্যত জীৱনক যাতে হংকাৰ কাৰণে যদি ঠেলি নিদিয়ে। এইটো মই অনুৰোধ জনাম। পুনৰবাৰ কওঁ যে চাহ বাগিচা অসমৰ অৰ্থনীতি বুনিয়াদ কৰা এটা আটাইতকৈ ডাঙৰ উদ্যোগ, য'ত 12.5 লাখৰ অধিক চাহ শ্ৰমিক আছে। 12.5 লাখৰ অধিক চাহ শ্ৰমিকৰ ওপৰত ডিপেণ্ডেণ্ট যদি আমি চাওঁ 60-70 লাখ মানুহ তাত জীৱিত জীয়াই আছে। গতিকে মই ভাবোঁ চাহ উদ্যোগটো আমি বচাই ৰাখিব লাগিব, এণ্ড্ৰইল চাহ বাগিচা আমি ছাৰ্ভাইভ কৰিবই লাগিব। তাৰ কাৰণে চৰকাৰে যি ব্যৱস্থা ল'ব লাগে সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ আৰু দাবী জনাইছোঁ। নাই, এইটো বহুত দুৰ্ভাগ্যৰ কথা, মই যদিও আসাম টি এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন ভাইচ চেয়াৰমেন হৈছোঁ। ইতিমধ্যে কেইবাটাও বৰ্ডৰ বৈঠকত গোটেই ফিডবেক লোৱা হৈছে, আমাৰ কমিশ্যনাৰক নিৰ্দেশনা দিয়া হৈছে, বৰ্ডত সিদ্ধান্ত হৈছে কোন চাহ বাগিচা সময়মতে PF দিয়া নাই বা খুব দেৰিকৈ তেওঁলোকৰ পেণ্ডিং আছে তেওঁলোকৰ এগেইনষ্টত আমি আইনী ব্যৱস্থা ল'বলৈ ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছোঁ। কেইবাখনো চাহ বাগিচাত ইতিমধ্যে FIR লজ হৈছে আৰু কেইবাটাও চাহ বাগিচা মালিকে আমাক প্ৰতিশ্ৰুতি দিছে যে আমি ইমান দিনৰ ভিতৰত দিম। গতিকে ইতিমধ্যে বিধানসভাতো বিষয়টো উত্থাপন হৈছে, শ্ৰমমন্ত্ৰীও এটা ডাটা দিছে। মই আশা ৰাখিম যে সকলো চাহ বাগিচা মালিক পক্ষ বা পৰিচালকসকলে আপোনালোকে সময়মতে শ্ৰমিকৰ প্ৰাপ্য দি দিয়ক, কাৰণ শ্ৰমিকৰ দৰমহাৰ পৰা PF কটা হৈছে। গতিকে শ্ৰমিকৰ দৰমহাৰ পৰা কাটি ৰখাই পইচা যাতে আপোনালোকে সময়মতে সন্মান আৰু মৰ্যাদাকাৰে ঘূৰাই দিয়ক, জমা দি দিয়ক, এইটো মই আহ্বান জনাম। আদাৰৱাইজ TEMPLOYEES ৱেলফেয়াৰ বৰ্ডে কিন্তু TEMPLOYEES প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনে আপোনালোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ বাধ্য হ'ব।